সুপ্রভাত প্রিয় শ্রোতা দর্শক, পোনপ্রথমে দৈনিক রাশিফলৰ শিতানলা সকলকে স্বাগতম জানাইছো। আজি অসমীয়াৰ 1943 শকাব্দৰ চ'ত মাহৰ 2 তাৰিখ বৃহস্পতিবাৰ আৰু আজি ইংৰাজী হৈছে 2022 চনৰ মাৰ্চ মাহৰ 17 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ চতুৰ্দশী তিথি। দিনৰ 1:10 চলি থাকিব। আজি নক্ষত্ৰ হৈছে পূৰ্ব ফাল্গুনী নক্ষত্ৰ। ৰাতি 12:44 চলি থাকিব। আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 5:40:05 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বেলি 5:32:06। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ, মতান্তৰে বৈশ্যবৰ্ণ হ'ব, মনুষ্য গণ হ'ব বান্দৰৰ অস্তি বায়ুযোগ, অস্তোত্তৰী মতে মঙ্গলৰ দশা লাভ কৰিব আৰু বিংশোত্তৰী মতে শুক্ৰৰ দশা লাভ কৰিব। কিন্তু ৰাতি 12:44 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে গৰুৰ অস্তি হ'ব আৰু বিংশোত্তৰী মতে ৰবিৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 7-দিনীয়া কাণ্টাযোগ পাব, মতান্তৰে 15-দিনীয়া পেচাযোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 1:01 পৰা 2:32 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে কোনো ধৰণৰ শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰতে অতিকে শুভ সময়খিনি হৈছে 11:25 পৰা 12:50। এইখিনি সময় হৈছে অত্যন্ত শুভ সময়। গতিকে যিকোনো শুভ কাম আপোনালোকে এইখিনি সময়ত আৰম্ভ কৰিব পাৰিব। আজি দেশখন থাকিব দক্ষিণ দিশত, গতিকে পৰালৈ দক্ষিণ দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে। গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলৰ ন'টিফিকেশ্যনসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশি ব্যক্তিসকলে আজি দাম্পত্যৰ ক্ষেত্ৰৰ ফালৰ পৰা যথেষ্ট সুখ অনুভৱ কৰিব পাৰিব। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি মনত অকণমান চিন্তা ভাৱ চলি থকা দেখা যাব আৰু বিশেষকৈ ৰাশি ব্যক্তিসকলক আজি নতুন নতুন ক্ষেত্ৰত কিছু মন যোৱা দেখা যাব। হয়তো নতুন ক্ষেত্ৰত তেওঁলোকে আজি অতি সোনকালে আগবাঢ়ি যাব বিচাৰিব পাৰে। আজি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰাও এই ৰাশি ব্যক্তিসকলে হয়তো অকণমান ঘৰুৱা কাম কাজ কৰিবলগীয়া হ'ব পাৰে। ঘৰৰ ফালৰ পৰা আপোনাৰ ওপৰত হয়তো কামৰ প্ৰকোপ অকণমান বৃদ্ধি পাব পাৰে। ইয়াৰ বাহিৰে এই ৰাশি ব্যক্তিসকলে আজি হয়তো নভবাকৈ কোনো ভুল কৰিব পাৰে। গতিকে অকণমান কমকৈ ভুল কৰাৰ চেষ্টা কৰক, নতুবা অকণমান সতৰ্ক হৈ চলাৰ চেষ্টা কৰক। সন্ধিয়াৰ সময়ত আজি দিনটো আপোনাৰ বিশেষকৈ খুব আকস্মিকভাৱে ৰোমান্টিক হৈ পৰা দেখা যাব। বিশেষকৈ সন্ধিয়াৰ সময়টো আজি আপোনাৰ সকলো গোটেই দিনটোতকৈ আজি সন্ধিয়াৰ সময়টো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি দিনটো আপোনাৰ বাবে কিছু অৱশ্যে লাভদায়কো হৈ পৰিব। আজি হয়তো ভাল সুবিধাও ক'ৰবাৰ পৰা লাভ কৰিব পাৰে। ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলে আজি কিছু মানসিকভাৱে শান্তি লাভ কৰিব, অকলশৰে কিছু সময় মুকলি ঠাইত হয়তো পাৰ কৰিব বিচাৰিব পাৰে। আজি অৱশ্যে দিনটো আপোনাৰ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা অতি উত্তমভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। বিশ্ৰাশী যিসকল ব্যক্তিয়ে খৰচ অকণমান বেছিকৈ কৰে তেওঁলোকৰ আজি ধনৰ হয়তো কিছু অভাৱ হ'ব পাৰে। গতিকে অকণমান আৰ্থিক ক্ষেত্ৰত দুৰ্বল যেন অনুভৱ কৰিব পাৰে এই ৰাশি ব্যক্তিসকলে। আজি পাৰিবাৰিক ক্ষেত্ৰতো অকণমান হয়তো কাজিয়া পেচালৰ সৃষ্টি কৰিব পাৰে, অৰ্থাৎ অতি সোনকালে হয়তো কোনো ব্যক্তিৰ সৈতে আপোনাৰ কাজিয়া পেচাল হ'ব পাৰে, বিশেষকৈ পাৰিবাৰিক ক্ষেত্ৰত। গতিকে অকণমান গুৰুত্ব ৰাখিব। কিন্তু প্ৰেম সম্পৰ্কৰ ফালৰ পৰা আজি দিনটো আপোনাৰ খুব সুন্দৰভাৱে পাৰ হ'ব। আজি প্ৰেম সম্পৰ্কত আপোনাৰ হাঁহি ধেমালিৰ মাজেৰে দিনটো পাৰ হোৱা দেখা যাব। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলে নিজৰ কিছু প্ৰয়োজনীয় বস্তু আজি ক্ৰয় কৰা দেখা যাব। নিজৰ আজি মনৰ ইচ্ছামতে কাম কৰা
দেখা যাব, নতুবা যদিও কিবা ক্ৰয় কৰিবলগীয়াও থাকে মনৰ ইচ্ছামতে আজি ক্ৰয় কৰা দেখা যাব। আজি বিবাহিতসকলৰ বাবে দিনটো অতি উত্তমভাৱে পাৰ হ'ব, কিন্তু এৰেখিৰ ব্যক্তিসকলৰ আজি ঘৰত হয়তো কোনো সম্পত্তিৰো আগমন হ'ব পাৰে। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অতি সুন্দৰ যেনে দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব ইৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব গোলপীয়া। মিথুন ৰাশি ব্যক্তিসকলৰ আজি সকলো দিশ সুৰক্ষিত হৈ পৰা দেখা যাব। গতিকে আজি সকলো ফালৰ পৰা এই মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব, কিন্তু অধিক চিন্তা কৰি নাথাকিব। অধিক চিন্তা কৰি থাকিলে আপোনাৰ স্বাস্থ্যটো কিছু প্ৰভাৱ পৰিব পাৰে, অকণমান হয়তো দুৰ্বল যেন অনুভৱ হ'ব পাৰে। আজি মনৰ ভাবি থকা কাম সিদ্ধিৰো আজি যোগ দেখা পোৱা গৈছে, কিন্তু যদি কঠোৰ পৰিশ্ৰম কৰে আপুনি কৰ্মক্ষেত্ৰত তেতিয়াহ'লে সেই কামৰো আজি ফল আপুনি যথেষ্ট লাভ কৰিব। আজি অৱশ্যে ক'ৰবাৰ পৰা হয়তো নিমন্ত্ৰণো লাভ কৰিব পাৰে, গতিকে যিকোনো ক্ষেত্ৰৰ ফালৰ পৰা আজি হয়তো নিমন্ত্ৰণ আপোনাৰ ওচৰলৈ আহিব পাৰে। হয়তো সম্পৰ্কীয় কোনো ব্যক্তিৰ ফালৰ পৰাই হওক নতুবা অন্য কোনো ক্ষেত্ৰৰ ফালৰ পৰা নিমন্ত্ৰণ আজি লাভ কৰিব পাৰে। আজি দিনটো অৱশ্যে আপুনি খুব ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, বন্ধুৰ পৰাও কিছু সহায় সহযোগিতা অৱশ্যে আজি লাভ কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলে আজি পঢ়া শুনাতকৈ আজি বন্ধুৰ সৈতে দিনটোৰ অধিক সময় পাৰ কৰিব পাৰে, যাৰ বাবে হয়তো পঢ়া শুনাত তেওঁলোকৰ সিমান মন নবহিব পাৰে, কিন্তু দিনটো খুব ৰোমান্টিক ভাৱত পাৰ হ'ব। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অতি সুন্দৰ যেনে দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ধোঁৱাবৰণীয়া। কৰ্কট ৰাশি ব্যক্তিসকলে আজি প্ৰেমৰ ক্ষেত্ৰত যথেষ্ট আনন্দ অনুভৱ কৰিব পাৰিব। সেই ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো আজি খুব সুখময়ভাৱে পাৰ হ'ব, কিন্তু এই ৰাশিৰ ব্যক্তিসকল আজি অকণমান কিছু মানসিকভাৱে হয়তো অকণমান ভাগি পৰিব পাৰে, গতিকে অকণমান মানসিকভাৱে সুস্থ থকাৰ চেষ্টা কৰক। আজি এই ৰাশি ব্যক্তিসকলৰ অৱশ্যে কিছু লাভৰ যোগো দেখা পোৱা গৈছে। যিকোনো ক্ষেত্ৰৰ ফালৰ পৰা আপুনি আজি লাভ কিছু উপাৰ্জন কৰিব পাৰিব। আজি ক'ৰবাৰ পৰা আপুনি উৎসাহ লাভ কৰিব, বিশেষকৈ আপোনাতকৈ যদি সৰু কোনো ব্যক্তি আছে সেই সৰু ব্যক্তিৰ ফালৰ পৰা আপুনি কিছু উৎসাহ আজি লাভ কৰিব। আজি সৰু সুৰাভাৱে ৰাশিৰ ব্যক্তিসকলে হয়তো কোনো ক্ষেত্ৰত ব্যৱসায়ত সৰু সুৰা লোকচান হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি প্ৰিয়জনৰ ফালৰ পৰাও দিনটো আপোনাৰ যথেষ্ট সুন্দৰ আৰু ধনাৰ্জনৰ আপোনাৰ কিছু ক্ষমতা বৃদ্ধি পাব, গতিকে আজিৰ দিনটোত আপুনি কিছু উপাৰ্জন কৰিব বিচাৰিব, নতুবা সেই ক্ষেত্ৰত আপুনি সক্ষমো আজি সৰু সুৰাভাৱে হ'ব পাৰিব। আজি অকণমান কাম কৰি হয়তো ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে, তেনে হৈ পৰা দেখা যাব, কিন্তু এৰেখিৰ ব্যক্তিসকলে আজি সময় পালেই কোনো হয়তো খুব ওচৰ সম্পৰ্কীয় বন্ধু নতুবা কোনো ওচৰ সম্পৰ্কীয় আলহীৰ ওচৰলৈ হয়তো যাব পাৰে, নতুবা আলহীৰ ঘৰলৈ হয়তো যাব বিচাৰিব পাৰে। বিবাহিতসকলৰ বাবে দিনটো অতি উত্তম বুলি ক'ব পাৰি, প্ৰিয়জনে আজি খুব গুৰুত্ব ৰখা দেখা যাব, আৰু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব নীলা। এবাৰ আহিছোঁ সিংহৰাশিলৈ। সিংহৰাশি ব্যক্তিসকলৰ আজি সঞ্চয় কিছু বৃদ্ধি পাব, আপোনাৰ হাতত আজি পৰ্যাপ্ত পৰিমাণৰ ধন থাকিব, সেই ধন আপুনি সঞ্চয় আজি কৰিব বিচৰা দেখা যাব, কিন্তু নিজক অকণমান আজি পজিটিভ কৰি ৰখাৰ চেষ্টা কৰক। আজি যিমানে নিজক পজিটিভ কৰি ৰাখিব সিমানে আপোনাৰ উন্নতি আত্মবিশ্বাস বৃদ্ধি হ'ব, তাৰ ফলত আপুনি আজি বিভিন্ন ধৰণৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব, নতুবা উন্নতিৰ পথত আপুনি আজি আগুৱাই যাব পাৰিব। আজি এই ব্যক্তিসকলে অৱশ্যে বন্ধুৰ ক্ষেত্ৰত আজি খৰচ অকণমান বৃদ্ধি পাব পাৰে, তেনে ক্ষেত্ৰত আপোনাৰ আজি অধিক খৰচ কৰা দেখা যাব, সেই ক্ষেত্ৰত অকণমান গুৰুত্ব ৰাখিব, কিন্তু প্ৰেম সম্পৰ্কৰ ফালৰ পৰা আজি দিনটো আপুনি কিছু সুখী যেনে অনুভৱ কৰিব পাৰিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি কোনো হয়তো ক্ষেত্ৰত সফলতা বিশেষ সফলতা অৰ্জনো কৰিব পাৰিব, আৰু নিজৰ প্ৰতিষ্ঠাও আপুনি আজি প্ৰতিষ্ঠাৰ ক্ষেত্ৰতো আজি বৃদ্ধিৰ যোগ দেখা পোৱা গৈছে, আৰু নতুনকৈ কোনো ব্যক্তিৰ সৈতে আজি হয়তো চিনাকি আপোনাৰ হ'ব পাৰে। আজি সকলো ব্যক্তিয়ে আপোনাক কিছু গুৰুত্ব দিয়া দেখা যাব, অৰ্থাৎ ব্যক্তিত্বত আজি কিছু এনে শক্তি থাকিব যাৰ বাবে অতি সোনকালে অন্য ব্যক্তি আপোনাৰ পিনে আজি আকৰ্ষিত হৈ পৰা দেখা যাব।
ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব ইৰাশী ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব গোলপীয়া। কন্যাৰাশি ব্যক্তিসকলৰ আজি কিছু বুদ্ধিমত্তা বৃদ্ধি পাব, যাৰ বাবে এওঁলোকে বুদ্ধিৰ বলতে আজি কামসমূহ কৰা দেখা যাব, খুব বুদ্ধিমত্তাৰ প্ৰয়োগ কৰা এওঁলোকে আজি দেখা যাব। কাৰ্যক্ষেত্ৰত অকণমান অৱশ্যে জ্যেষ্ঠ ব্যক্তিৰ ফালৰ পৰা আপোনাৰ ওপৰত হয়তো প্ৰেছাৰ পৰিব পাৰে, গতিকে অকণমান কাৰ্যক্ষেত্ৰত হয়তো কিছু অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে, নতুবা একাগ্ৰতা আজি ভংগ হ'ব পাৰে বিশেষকৈ কাৰ্যক্ষেত্ৰত। কিন্তু আজি ব্যৱসায়ত আপোনাৰ যথেষ্ট লাভৰ যোগ দেখা পোৱা গৈছে, গতিকে ব্যৱসায়ৰ পিনে যাব পাৰে, নতুবা যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ বাবে আজি দিনটো অতি শুভ বুলি ক'ব পাৰি। আজি ঘৰুৱা ক্ষেত্ৰতো কামসমূহ কৰিব বিচৰা দেখা যাব, নতুবা ঘৰুৱা কাম কাজত কিছু আজি সহযোগ কৰা দেখা যাব এই কন্যাৰাশিৰ ব্যক্তিসকলে। আজি কাম কৰিও এই ৰাশিৰ ব্যক্তিসকলে যথেষ্ট সুখী যেন অনুভৱ কৰা দেখা যাব। আৰু এই ৰাশিৰ ব্যক্তিসকলে আজি কোনো হয়তো খুব প্ৰিয় ব্যক্তি নতুবা প্ৰিয়জনৰ সৈতে হয়তো সৰু সুৰা কাজিয়া পেচাল কৰিব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আপুনি যাতে কাজিয়া নকৰে কাৰো প্ৰতি কাৰো সৈতে, সেইটো গুৰুত্ব ৰাখিব। অৱশ্যে আজি জীৱনসংগীৰ অকণমান স্বাস্থ্যৰ হয়তো অৱনতি হ'ব পাৰে, পাৰিলে তেনেক্ষেত্ৰত আপুনি হয়তো খৰচো আজি কৰিবলগীয়া হ'ব পাৰে। আজি অন্য ব্যক্তিক অতি সোনকালে চিনাকি হোৱা দেখা যাব, অন্য ব্যক্তিৰ সৈতে আজি খুব বন্ধুত্ব সুলভ হৈ পৰা দেখা যাব। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। তুলাৰাশি ব্যক্তিসকলে আজি আদৰ আৰু সন্মান লাভ কৰিব, অন্য ব্যক্তি হয়তো আজি আপোনাক আদৰ সাদৰ কৰিব পাৰে, নতুবা সন্মান আজি কৰিব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি কিছু অকণমান হয়তো মনত আঘাত পাব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব, চিন্তা অকণমান কমকৈ কৰাৰ চেষ্টা কৰক। আজি এই ৰাশিৰ ব্যক্তিসকলক নতুন নতুন ক্ষেত্ৰত কিছু আগবঢ়া দেখা যাব, নতুন ক্ষেত্ৰই কিছু মন আকৰ্ষিত কৰি তোলা দেখা যাব, কিন্তু যিকোনো সিদ্ধান্ত লোৱাৰ পূৰ্বে ভালদৰে চাই চিতি লোৱাৰ চেষ্টা কৰক। আজি ঘৰুৱা ক্ষেত্ৰতো অতি সোনকালে আপুনি গুৰুত্ব দিয়াৰ চেষ্টা কৰক, কিয়নো ঘৰৰ হয়তো কোনো আপুনি দায়িত্ব আজি ল'বলগীয়া হ'ব পাৰে। আজি আকস্মিকভাৱে কিছু দিনটো ৰোমান্টিক হৈ পৰা দেখা যাব, দিনটো আপোনাৰ আজি কিছু লাভদায়কো দেখা পোৱা গৈছে, বিশেষকৈ প্ৰেম সম্পৰ্কৰ ফালৰ পৰা দিনটো আজি অতি সুন্দৰভাৱে পাৰ হ'ব। হয়তো কোনো ব্যক্তিয়ে আজি আপোনাক অপেক্ষা কৰি থাকিব পাৰে। আজি ইয়াৰ উপৰি বিদেশীৰ ব্যক্তিসকলে নিজৰ মন পচন্দৰ কাম কৰি খুব সুখী যেন অনুভৱ কৰিব পাৰিব, মন পচন্দৰ কাম কৰাৰ প্ৰতি অধিক গুৰুত্ব দিয়া দেখা যাব। বিবাহিতসকলৰ বাবেও দিনটো যথেষ্ট সুন্দৰ বুলিয়েই ক'ব পাৰি। আজি বিদেশীৰ ব্যক্তিসকলে অৱশ্যে কিছু ধনো অকণমান খৰচ কৰিবলগীয়া হ'ব পাৰে, বিশেষকৈ নিজৰ কিছু ঘৰুৱা ক্ষেত্ৰত, আৰু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো আজি খুব ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, তথাপি স্বাস্থ্যৰ কোনো চিন্তা কৰাৰ আৱশ্যকতা নাই। অৱশ্যে অকণমান হয়তো দিনটোৰ কোনো সময়ত পেটৰ অকণমান বিষ যেন অনুভৱ হ'ব পাৰে, কিন্তু খুব সামান্য হ'ব, বিশেষ চিন্তা কৰাৰ আৱশ্যকতা নাই। আজি ৰাশিৰ ব্যক্তিসকলে ঘৰৰ পৰা যদি ক'ৰবালৈ যোৱাৰ পৰিকল্পনা কৰি আছে, তেতিয়াহ'লে ডাঙৰৰ আশীৰ্বাদ লৈ যোৱাৰ চেষ্টা কৰিব যোৱাৰ সময়ত। তেনেকৈ আপোনাৰ আজি আৰ্থিক কিছু লাভ হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে, তেনেকৈ আপুনি কিছু ধন হয়তো লাভ কৰিব পাৰে। আজি ৰাশিৰ ব্যক্তিসকলে সৰু সুৰা ক্ষেত্ৰত বন্ধুৰ পৰা উপদেশ হয়তো ল'বলগীয়া হ'ব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি হঠাৎ হয়তো এনে কোনো ব্যক্তিক লগ পাব পাৰে, যি ব্যক্তিগৰাকীক লগ পোৱাৰ ফলত আপোনাৰ গোটেই দিনটোৱে খুব সুন্দৰ আৰু সুখময় হৈ পৰিব। আজি চাকৰি বাকৰিৰ ফালৰ পৰাও দিনটো অতি উত্তম, তেনে কোনো ক্ষেত্ৰত নতুনকৈ কৰ্মসংস্থাপন প্ৰাপ্তিৰ আজি যোগ দেখা পোৱা গৈছে। আৰু অকলশৰীয়াকৈ কিছু সময় পাৰ কৰিব বিচৰা দেখা যাব এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে। আৰু এই ৰাশিৰ ব্যক্তিসকলে আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অতি সুন্দৰভাৱেই পাৰ হ'ব। আজি হয়তো এই ৰাশিৰ ব্যক্তিসকলৰ মন কিছু সাংস্কৃতিক ক্ষেত্ৰত, বিশেষকৈ হয়তো নৃত্য গীত
নতুবা সংগীতৰ প্ৰতি এওঁলোকৰ অকণমান ৰুচি বৃদ্ধি পাব পাৰে। চিনেমা জগতৰ প্ৰতিও অকণমান আপোনাৰ ৰাপ আজি কিছু বৃদ্ধি পোৱা দেখা যাব। পঢ়া শুনাৰ ক্ষেত্ৰত মন অকণমান কমকৈ বহিব পাৰে। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা অৱশ্যে এই বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব ৰঙা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ মনৰ ভাৱ আজি কিছু বিকশিত হোৱা দেখা যাব। ভাল ভাল কথা আজি মনলৈ হয়তো আহিব পাৰে, কিন্তু এই ৰাশি ব্যক্তিসকলৰ সন্মুখলৈ যদি আজি কোনো সমস্যা আহে, সেই সমস্যাসমূখ পাৰিলে আপুনি হাঁহিমুখে সমাধান কৰাৰ চেষ্টা কৰক। তেনে কৰিলে আপুনি যথেষ্ট আজি সফলতা অৰ্জন কৰিব পাৰিব সমস্যা সমাধানৰ ক্ষেত্ৰত। অৱশ্যে আপোনাৰ ধন আজি অতি সোনকালে হয়তো খৰচ হ'ব পাৰে, আপুনি নিবিচাৰিলেও আপোনাৰ ধন আজি কিছু খৰচ হ'ব। আজি এই ৰাশি ব্যক্তিসকলে অৱশ্যে আনক কিছু সহায় কৰিব বিচৰাও দেখা যাব। প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও এই ৰাশিৰ ব্যক্তিসকলৰ কিছু নতুনত্বৰ যোগ, প্ৰেমত নতুনত্বৰ যোগ দেখা পোৱা গৈছে। আৰু এই ৰাশিৰ ব্যক্তিসকলে জ্যেষ্ঠ ব্যক্তিৰ ফালৰ পৰাও আজি সহায় লাভ কৰিব, মুঠতে আজি সহায় প্ৰাপ্তিৰ আজি কিছু যোগ দেখা পোৱা গৈছে। আৰু এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব, তেওঁলোকৰ স্বাস্থ্যত কিছু প্ৰভাৱ আজি অৱশ্যে পৰিব পাৰে। ঘৰত আজি কোনো আলহীৰ আগমন হ'ব পাৰে, দিনটোৰ যিকোনো সময়ত আপোনাৰ ঘৰলৈ হয়তো কোনো ওচৰ পাজৰৰ হ'লেও আলহীৰ আগমন ঘটিব পাৰে। পঢ়া শুনাৰ ফালৰ পৰাও আজি কিছু জ্ঞান অৰ্জনৰ যোগ দেখা পোৱা গৈছে, গতিকে সকলো ফালৰ পৰা আজি দিনটো ধনুৰাশি ব্যক্তিসকলৰ সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ঋষি ব্যক্তিসকলৰ বাবে 1 আৰু শুভ ৰং হ'ব গোলপীয়া। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলে আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰা সোনকালে ঘৰলৈ উভতি আহি আজি নিজৰ মন পচন্দৰ কাম কৰিব বিচৰা দেখা যাব। অৱশ্যে বিবাদৰ পৰা অকণমান দূৰত থাকিব, কিয়নো কাজিয়া পেচালে আপোনাৰ আজি কিছু ক্ষতি কৰিব পাৰে। সেই ক্ষেত্ৰৰ ফালৰ পৰা যিমান দূৰত থাকিব সিমানেই আজি আপোনাৰ বাবে ভাল হ'ব। আজি ধনসমূহ কোনো সুৰক্ষিত স্থানত সংৰক্ষণ কৰি ৰখা দেখা যাব, গতিকে হাতত থকা ধন আজি এই মকৰ ৰাশি ব্যক্তিসকলে কিছু সঞ্চিত কৰিব বিচৰা দেখা যাব। দিনটোৰ শেষৰ ভাগৰ এই ৰাশি ব্যক্তিসকলৰ খুব সুন্দৰ দেখা পোৱা গৈছে। দিনটোৰ শেষৰ ভাগত তেওঁলোকে পৰিয়ালৰ কোনো সদস্যৰ সৈতে লগ হৈ হয়তো কোনো মনোৰঞ্জনৰ ক্ষেত্ৰত আজি সেই সময়খিনি পাৰ কৰিব পাৰে, অৰ্থাৎ মন পচন্দৰ আজি কাম সেইখিনি সময়ত কৰিব পাৰে। প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও দিনটো যথেষ্ট ৰোমান্টিক ভাৱত পাৰ হ'ব, কিন্তু কাৰ্যক্ষেত্ৰত হয়তো এই ৰাশি ব্যক্তিসকলে কোনো অকণমান সৰু সুৰা বাধাৰ সন্মুখীন হ'ব পাৰে, গতিকে অকণমান কাৰ্যক্ষেত্ৰত গুৰুত্ব ৰাখিব। কাম সম্পূৰ্ণ কৰি এই ৰাশি ব্যক্তিসকলে আজি একান্তভাৱে ক'ৰবালৈ ফুৰিব যোৱাৰ হয়তো পৰিকল্পনাও কৰিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলে যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ হয়তো কোনো শুভ সংবাদ লাভ কৰিব পাৰে, কিন্তু সৰু সুৰাভাৱে এই ৰাশিৰ ব্যক্তিসকলৰ আজি কিছু যাত্ৰাৰ যোগ দেখা পোৱা গৈছে। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অতি উত্তমভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 1 আৰু শুভ ৰং হ'ব গোলপীয়া। কুম্ভ ৰাশি, কুম্ভ ৰাশি ব্যক্তিসকল আজি ৰাজ্যৰ লগত সকলো ক্ষেত্ৰত একলগ হৈ আগবঢ়া দেখা যাব। হয়তো ৰাজহুৱা কামত নতুবা ৰাজহুৱা ক্ষেত্ৰত আজি এই ৰাশি ব্যক্তিসকলে কিছু অংশগ্ৰহণ কৰিব পাৰে, আৰু পাৰিলে অকণমান যিকোনো ক্ষেত্ৰত আপুনি প্ৰতিশ্ৰুতি নিদিব, কিন্তু প্ৰতিশ্ৰুতি দি হয়তো ৰক্ষা কৰিব নোৱাৰিব পাৰে, নতুবা সেই ক্ষেত্ৰত আপুনি সময় হয়তো দিব নোৱাৰিব পাৰে। আৰু অদৰকাৰী সময়ত অদৰকাৰী ক্ষেত্ৰত সময়বোৰ হয়তো পাৰ হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি প্ৰেমৰ ফালৰ পৰা যথেষ্ট আপুনি ৰোমান্টিক ভাৱত দিনটো আপোনাৰ পাৰ হ'ব, সেই ক্ষেত্ৰত আপুনি ভাল হয়তো সুবিধাও আজি লাভ কৰিব পাৰে। আজি নতুন নতুন প্ৰজেক্টৰ ওপৰত হয়তো আপোনাৰ হাতলৈ কাম আহিব পাৰে, নতুনত্বৰ যোগ আজি সকলো ক্ষেত্ৰত নতুনত্বৰ যোগ অৱশ্যে দেখা পোৱা গৈছে। আৰু হয়তো কোনো ক্ষেত্ৰৰ ফালৰ পৰা আপুনি সহায়ো আজি লাভ কৰিব পাৰে, আৰু এই ৰাশি ব্যক্তিসকলে আজি কোনো হয়তো ছাৰপ্ৰাইজ লাভ কৰিব পাৰে, আৰু বিশেষকৈ সুখী হৈ থাকিব সকলো ক্ষেত্ৰত, ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰাই হওক নতুবা পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাই আজি যথেষ্ট সুখী যেন অনুভৱ কৰিব পাৰিব। ঘৰত আজি
সৰু সুৰা হয়তো কোনো অনুষ্ঠান আয়োজিত হ'ব পাৰে, হয়তো সৰু সুৰা পূজাও আপোনাৰ ঘৰত আজি আয়োজিত হ'ব পাৰে। আপোনাৰ আজি বুদ্ধিৰ বলতে আজি কামসমূহ কৰা দেখা যাব, গতিকে নিজৰ বুদ্ধিমত্তা অকণমান বৃদ্ধি পাব। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অতি সুন্দৰ যেন দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব গেৰুৱা। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশি ব্যক্তিসকলে আজি অকণমান খোৱা লোৱাত যত্ন ৰাখিব, যিকোনো বস্তু যাতে নাখায়, তেনে কৰিলে অকণমান স্বাস্থ্যত প্ৰভাৱ পৰিব পাৰে যিকোনো যদি বস্তু খোৱা লোৱা কৰে। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা যদি আপুনি কেইবাটাও পথৰ পৰা ধন বিগত দিনত লাভ কৰি আছিল, আজি মাত্ৰ এটা পথৰ ফালৰ পৰাহে ধন লাভ কৰিব, গতিকে ধন উপাৰ্জনৰ ক্ষেত্ৰত অকণমান হয়তো কিছু কম হ'ব পাৰে। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলে প্ৰেমৰ ক্ষেত্ৰত যথেষ্ট সফল আজি হ'ব পাৰিব। আপুনি ভবামতে আজি আপোনাৰ কামসমূহ হ'ব, যি ক্ষেত্ৰতে নহওক কিয় আজি আপুনি ভবামতে সফলতা অৰ্জন কৰিব পাৰিব। আজি হয়তো মনত অকণমান প্ৰেছাৰ পৰিব পাৰে, নতুবা চিন্তা অকণমান বৃদ্ধি পাব পাৰে, কিন্তু এই ৰাশি ব্যক্তিসকলে নিজৰ আজি দুৰ্বলতাসমূহৰ ওপৰত অকণমান গুৰুত্ব দি নিজক কিছু সৎ পথত অনাৰ চেষ্টা কৰক। তেনেকৈ কিন্তু আপুনি আজি দিনটোত যথেষ্ট সফল হ'ব পাৰিব আৰু ব্যক্তিগত ক্ষেত্ৰত আজি আপোনাৰ কামৰ প্ৰকোপ হয়তো বৃদ্ধি পাব পাৰে, যিকোনো কাম হয়তো আপুনি অকণমান বেছিকৈ কৰিবলগীয়া হ'ব পাৰে। বিবাহিতসকলৰ আজি অকণমান সৰু সুৰা মতভেদ হ'ব পাৰে প্ৰিয়জনৰ সৈতে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি ঘৰত হয়তো আপোনাৰ কোনো সম্পত্তিৰ আগমন হ'ব পাৰে, সৰু সুৰা সম্পদ হয়তো আপোনাৰ ঘৰলৈ আহিব পাৰে। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অতি সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব কমলা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে মেলতে সামৰণি মাৰিছোঁ। ধন্যবাদ।